নমস্কার গ্রহণ করব ইংলিশ ডিকশনারী স্বাগত জানাই আজি অন্য একটা বিষয় দাঙি ধরব বিচারিছো বিষয়টি হচ্ছে পড়ার যত্ন আমি আমার লড়া ছোৱালীক পড়ার প্রতি আগ্রহ আর সিহতক পরীক্ষার ভাল নম্বর পাবলৈ চেষ্টা করো প্রকৃততে ভাল নম্বর পাতো ডাঙর কথা নহয় পরীক্ষাত অহা প্রশ্ন উত্তর সমূহ মুখস্থ করা একটা ভাল নম্বর পাওয়াটো আশা করা হয় কিন্তু পরীক্ষার কারণে প্রশ্ন উত্তর মুখস্থ বা মনত রখা করার উপরি আমি যদি সিহঁতৰ প্ৰতিটো বিষয়ৰ প্ৰতিটো পাঠৰ বিষয়বস্তুখিনি যিমান পাৰি মগজুৰ এটা কোণত সজীৱ কৰি ৰাখিব পাৰে তাৰ কাৰণে সিহঁতৰ প্ৰতিটো পাঠ অধ্যয়ন কৰি বিদ্যালয়ত কৰাৰ উপৰি ঘৰৰ ব্যক্তি অৰ্থাৎ মাতৃৰ ভূমিকা অতি গুৰুত্বপূৰ্ণভাৱে ল'ব লাগে অৰ্থাৎ প্ৰতিটো বিষয়ৰ প্ৰতিটো পাঠৰ এক বাস্তৱ জ্ঞান থাকে সেই জ্ঞানখিনি সিহঁতক দিবলৈ চেষ্টা কৰিলে প্ৰতিটো প্ৰশ্ন উত্তৰ মনত ৰাখিবলৈ সহজ হৈ পৰিব সেয়েহে আমি প্ৰত্যেকে আমাৰ শিশুসকলক পঢ়াৰ ওপৰত গুৰুত্ব দি তেওঁলোকৰ পাঠসমূহ অধ্যয়ন কৰি চোৱাটো অত্যন্ত প্ৰয়োজন লগতে সিহঁতৰ পাঠসমূহ পোৱা ভাগত প্ৰতিদিনে পঢ়াৰ অভ্যাস গঢ়ি তুলিবলৈ চেষ্টা কৰিবলৈ লাগে এনেদৰে যদি সিহঁতৰ পঢ়াৰ অভ্যাস গঢ়ি উঠে পাছত এটা ভাল ফলাফল দিব আশা কৰো সকলোৱে নিজৰ ল'ৰা ছোৱালীক পঢ়াৰ সময়ত সমানে সিহঁতৰ লগত নিজেও পঢ়াৰ গুৰুত্ব দি তেওঁলোকৰ পাঠৰ মাজলৈ গৈ জ্ঞান দিয়ে যেন মিছাতে প প বুলি চিঞৰি নাথাকি নিজেও সিহঁতৰ লগত সমানে বহি প্ৰতিটো বিষয়ৰ পাঠসমূহ অধ্যয়ন কৰি চাব লাগে তেতিয়াহে সিহঁতে মনোযোগ দিব আৰু যেতিয়ালৈকে সিহঁতে পঢ়া অৱহেলা কৰে তেতিয়ালৈকে সিহঁতক অকলে পঢ়িবলৈ এৰি দিব নালাগে এটা সময়ত সিহঁত নিজে নিজে ঠিক হৈ যাব ধন্যবাদ